পাকিস্তানত সরকার কার পাকিস্তান নির্বাচনৰ ফলাফল তথা সরকার গঠনৰ পূৰ্বে দেখখনত দেখা গৈছে ব্যাপক প্ৰতিবাদ কৰাচীৰ নিৰ্বাচন আয়োগৰ কাৰ্যালয়ৰ সন্মুখত হাজাৰ হাজাৰ পিটিআই নেতাকৰ্মীয়ে সাব্যস্ত কৰিছে প্ৰতিবাদ নিৰ্বাচনত অনিয়মৰ অভিযোগ তুলি সাব্যস্ত কৰিছে প্ৰতিবাদ পিটিআইৰ লগতে প্ৰতিবাদ সাব্যস্ত কৰিছে জামাত-উল-ইছলামী পাকিস্তানী নেতাকৰ্মীয়ে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ ওলাই আহিছে বহু সাধাৰণ নাগৰিকো পাকিস্তানৰ নিৰ্বাচনত সেনাৰ হস্তক্ষেপ তথা নিৰ্বাচনী প্ৰক্ৰিয়াৰ বিৰুদ্ধে বিভিন্ন শ্লোগানেৰে উত্তাল কৰি তোলে কৰাচী চহৰ কেৱল কৰাচীতে নহয় নিৰ্বাচনত ৰিগিঙৰ অভিযোগেৰে লাহোৰ ইছলামাবাদ এইবোৰ স্থানত ভিন্ন প্ৰান্তত মুঠতে পিটিআইৰ নেতাকৰ্মীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে প্ৰতিবাদীক নিয়ন্ত্ৰণৰ বাবে নিৰাপত্তাৰক্ষীয়ে গুলীচালনা পৰ্যন্ত কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হয় নিৰাপত্তাৰক্ষীৰ গুলীত এটকত নামৰ অঞ্চলটোত এগৰাকী মহিলা গুৰুতৰভাৱে আহত হৈছে বৰ্তমান মহিলাগৰাকী আই চি ইউত চিকিৎসাধীন হৈ আছে যিবোৰ সমষ্টিত ৰিগিঙৰ বাবে পিটিআই সমৰ্থিত প্ৰাৰ্থী পৰাজিত হৈছে তেনে সকলোবোৰ সমষ্টিতে পিটিআই কৰ্মীক নিৰ্বাচন আয়োগৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আহ্বান জনাইছিল দলীয় নেতৃত্ব এতিয়া প্ৰশ্ন হ'ল পাকিস্তানত চৰকাৰ কাৰ নিৰ্বাচনৰ তিনিদিনৰ পাছতো নিশ্চিত হোৱা নাই পাকিস্তানত কোনে চৰকাৰ গঠন কৰিব কাৰাৰুদ্ধ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰাণ খানৰ দল পি টি আইয়ে সমৰ্থন জনোৱা নিৰ্দলীয় প্ৰাৰ্থীয়ে সংখ্যাগৰিষ্ঠতা লাভ কৰাৰ পৰিপ্ৰেক্ষিতত চৰকাৰ গঠনৰ বাবে তৎপৰ হৈছে দলটো পি টি আইয়ে অধিক আসন লাভ কৰি পঞ্জাব আৰু খাইবাৰ পাখতুনখোৱাত চৰকাৰ গঠন কৰিব বুলি ইতিমধ্যে প্ৰকাশ কৰিছে পি টি আইৰ অধ্যক্ষ গুহাৰ আলী খানে পি টি আইয়ে 170খন আসন লাভ কৰা বুলি দাবী কৰি কয় যে দলটোৰ হাতত চৰকাৰ গঠনৰ বাবে প্ৰয়োজনীয় আসন আছে লক্ষণীয়ভাৱে নিৰ্বাচন আয়োগে পি টি আই সমৰ্থিত প্ৰাৰ্থীয়ে 94খন আসনত জয়লাভ কৰা বুলি প্ৰকাশ কৰাৰ বিপৰীতে দলটোৱে তেওঁলোকৰ হাতত 170খন আসন আছে বুলি দাবী কৰিছে নিৰ্বাচনী ফলাফলৰ সময়তেই দলটোৰ কোৰ কমিটিৰ বৈঠকৰ অন্তত ইমৰাণ খানৰ অধিবক্তা উমাইৰ খান নিউজিক বা নিয়াজিক পি টি আইৰ বিজয়ী প্ৰাৰ্থীসকলৰ সৈতে যোগাযোগ ৰাখিবলৈ দায়িত্ব দিয়া হৈছে লগতে খাইবাৰ পাখতুনখোৱা আৰু পঞ্জাৱ প্ৰদেশত প্ৰাদেশিক চৰকাৰ গঠনৰ বাবে নেতা নিৰ্বাচনৰ দায়িত্ব দিয়া হৈছে খাইবাৰ পাখতুনখোৱা প্ৰদেশৰ 45খন নেশ্যনেল এছেম্বলিছ আসনৰ বা এছেম্বলিছ আসনৰ 39খন আসনৰে পি টি আই সমৰ্থিত প্ৰাৰ্থী তথা দলটোৱে অভিলেখ ৰচিছে আৰু পাখতুনখোৱা প্ৰদেশৰ লগতে পঞ্জাৱ প্ৰাদেশিক চৰকাৰ গঠনৰ বাবে দলটোৰ হাতত উপযুক্ত আসন আছে শনিবাৰে ইমৰাণ খান কাৰাৰুদ্ধ হৈ থকা আদিয়ালা জেলৰ বাহিৰত প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক সাক্ষাৎ কৰাৰ অন্তত অধিবক্তা উমাইৰ খান নিয়াজীয়ে পি টি আইৰ পৰৱৰ্তী পদক্ষেপৰ কথা প্ৰকাশ কৰিছে একে সময়তে পি টি আইৰ অধ্যক্ষ গুহাৰ আলী খানে সংবাদমেলত সংখ্যাগৰিষ্ঠ দল হিচাপে পি টি আইক চৰকাৰ গঠনৰ বাবে ৰাষ্ট্ৰপতি আৰিফ আলভিয়ে আমন্ত্ৰণ জনাব বুলি আশা প্ৰকাশ কৰে পাকিস্তানৰ সংবিধান অনুসৰি নিৰ্বাচন অনুষ্ঠিত হোৱা 21 দিনৰ অন্তত এছেম্বলি অনুষ্ঠিত হয় এছেম্বলিজত অধ্যক্ষ আৰু উপাধ্যক্ষ নিৰ্বাচন কৰাৰ অন্তত সদনে নেতা তথা প্ৰধানমন্ত্ৰী নিৰ্বাচন কৰে অৱশ্যে ৰাষ্ট্ৰপতিয়ে চমন জাৰি কৰি ইয়াৰ পূৰ্বেও এছেম্বলি অনুষ্ঠিত কৰিব পাৰে আনহাতে পাকিস্তানৰ সংবিধান অনুসৰি নিৰ্দলীয় প্ৰাৰ্থীয়ে চৰকাৰ গঠন কৰিব নোৱাৰে গতিকে চৰকাৰ গঠনৰ বাবে পি টি আই সমৰ্থিত প্ৰাৰ্থীসকলে আন এটা দলত যোগাযোগ বা যোগদান কৰিব লাগিব একে সময়তে সংৰক্ষিত 70খন আসন লাভ কৰিবৰ বাবেও এটা দলত যোগদান প্ৰয়োজনীয় সেই সন্দৰ্ভত ইমৰাণ খানৰ মিডিয়া পৰামৰ্শদাতা জুলফি বুখাৰীয়ে প্ৰকাশ কৰা অনুসৰি মূলসুঁতিৰ ৰাজনৈতিক দলৰ সৈতে মিত্ৰতা নকৰাকৈ আন এটা ৰাজনৈতিক দলত যোগদান কৰি পি টি আইয়ে এখন শক্তিশালী চৰকাৰ গঠন কৰিব পূৰ্বৰে পৰা পি টি আইয়ে এই নিৰ্বাচনত ব্যাপক ৰিগিং হোৱাৰ অভিযোগ তুলি আহিছে ৰিগিঙৰ জৰিয়তে পি টি আই সমৰ্থিত প্ৰাৰ্থীক পৰাস্ত কৰা প্ৰতিটো সমষ্টিতেই দলীয় নেতাকৰ্মীক প্ৰতিবাদ সাব্যস্ত কৰিবলৈ নিৰ্দেশ দিছে দলীয় নেতৃত্বই একে সময়তে প্ৰয়োজনীয় সংখ্যা নথকা স্বত্তেও নিজকে পাকিস্তানৰ নতুন প্ৰধানমন্ত্ৰী বুলি ঘোষণা কৰিছে পাকিস্তান মুছলিম লীগ নৱাজৰ নেতা নৱাজ শ্বৰীফে After the elections, और मैं समझता हूँ कि हमारा फर्ज है कि इस मुल्क को भंवर से निकाला जाए हम सब पार्टियों के मैंडेट का एहतराम करते हैं जिनको भी मैंडेट मिला है हम दिल की गहराइयों से एहतराम करते हैं चाहे वो पार्टी है चाहे वो फर्द वाहिद है चाहे वो आजाद लोग हैं हम उनका भी एहतराम करते हैं आज हमें जो मैंडेट मिला है जरूरी है कि दूसरी पार्टियां बैठकर
मिलकर एक हुकूमत कायम करें और पाकिस्तान को इस भंवर से निकालें। साधारण स्टील एने कोई पड़े माइथन स्टील एने कोई पड़े धाम कोई আন এগৰাকী ব্যক্তি এই তৃতীয়জন অভিযুক্তৰ বিৰুদ্ধেও চলি আছে অভিযান কেলেংকাৰীৰে জড়িত তৃতীয়জন লোক মধ্যপ্ৰদেশৰ সংসদ ভৱনৰ পুথিভঁৰাল নিৰ্মাণৰ স্থপতি আছিল বাঞ্চাল আৰু এই দুই অভিযুক্তক গ্ৰেপ্তাৰে এই বিয়াগুম 65 কোটি টকীয়া কেলেংকাৰীৰ তদন্ত প্ৰক্ৰিয়াই এটা নতুন মোৰ লাভ কৰাৰ সম্ভাৱনা আহি পৰিছে এই দুই অভিযুক্তৰ মুখৰ পৰা আৰু বহুতৰে মুখাকোল খাব নেকি এই কেলেংকাৰীত জড়িত তাকে লৈ উত্থাপন হৈছে প্ৰশ্ন পঁয়ষষ্ঠি কোটি টকীয়া এক বিয়াগুম কেলেংকাৰীয়ে জোকাৰিছে ৰাজ্য অসমৰ এখন স্বায়ত্তশাসিত পৰিষদত সংঘটিত হৈছে এই বিয়াগুম কেলেংকাৰী 2022 চনতে সংঘটিত হোৱা এই বিত্তীয় জালিয়াতিৰে জড়িত দুই অভিযুক্তকো ইতিমধ্যেই গ্ৰেপ্তাৰ কৰা হৈছে ৰাজ্যৰ আন এক বৃহৎ বিত্তীয় কেলেংকাৰী উন্মোচিত হৈছে পোহৰলৈ আহিছে 65 কোটি টকাৰ জালিয়াতিৰ তথ্য মতক স্বায়ত্তশাসিত পৰিষদত সংঘটিত হৈছে এই জালিয়াতি 2022 চনত সংঘটিত হৈছিল বৃহৎ বিত্তীয় জালিয়াতি এই জালিয়াতিৰে জড়িত দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে দিল্লীত গ্ৰেপ্তাৰ অভিযুক্ত খুজদীপ বাঞ্চাল আৰু ভাতৃক দেশৰ এজন বিখ্যাত স্থপতিবিদ খুজদীপ বাঞ্চাল দিল্লী আৰক্ষীৰ বিশেষ দলে গ্ৰেপ্তাৰ কৰে বাঞ্চাল ভাতৃদ্বয়ক উল্লেখযোগ্য যে অসম আৰক্ষীয়ে এই দুই অভিযুক্তৰ সন্ধানত দীৰ্ঘদিনৰ পৰাই অভিযান চলাই আহিছিল আনকি অসম আৰক্ষীৰ আহ্বান মৰ্মে দিল্লী আৰক্ষীয়েও চলাইছিল বাঞ্চাল ভাতৃদ্বয়ৰ বিৰুদ্ধে দিল্লীৰ বিভিন্ন স্থানত অভিযান দক্ষিণ দিল্লীৰ সৈনিক ফাৰ্ম অঞ্চলত আত্মগোপন কৰি আছিল বাঞ্চাল ভাতৃদ্বয়ে অসম আৰক্ষীয়ে কেইবাদিনো বাহৰ পাতি আছিল দিল্লীত দুই অভিযুক্ত এই বাঞ্চাল ভাতৃদ্বয়ক 7 ফেব্ৰুৱাৰীত আদালতৰ পৰা ট্ৰাঞ্জিট ৰিমাণ্ডত লোৱা হৈছে কেৱল এই দুই অভিযুক্তই নহয় এই একেটা অভিযোগত একেটা কেলেংকাৰী এই একেটা জালিয়াতি জড়িত আছে আন এগৰাকী ব্যক্তি এই তৃতীয়জন অভিযুক্তৰ বিৰুদ্ধেও চলি আছে অভিযান কেলেংকাৰীৰে জড়িত তৃতীয়জন লোক মধ্যপ্ৰদেশৰ সংসদ ভৱনৰ পুথিভঁৰাল নিৰ্মাণৰ স্থপতি আছিল বাঞ্চাল আৰু এই দুই অভিযুক্তক গ্ৰেপ্তাৰে এই বিয়াগুম 65 কোটি টকীয়া কেলেংকাৰীৰ তদন্ত প্ৰক্ৰিয়াই এটা নতুন মোৰ লাভ কৰাৰ সম্ভাৱনা আহি পৰিছে এই দুই অভিযুক্তৰ মুখৰ পৰা আৰু বহুতৰে মুখাকোল খাব নেকি এই কেলেংকাৰীত জড়িত তাকে লৈ উত্থাপন হৈছে প্ৰশ্ন অসম আৰক্ষীৰ লেডি সিংঘম ৰূপে খ্যাত জোনমণি ৰাভা এগৰাকী দক্ষ তথা সাহসী আৰক্ষী বিষয়া জোনমণি ৰাভা প্ৰথমে চৰ্চালৈ আহিছিল এটা ভাইৰেল হোৱা ফোন কলক কেন্দ্ৰ কৰি এগৰাকী বিধায়কৰ সৈতে হোৱা কথোপকথনৰ সেই ফোন কল ভাইৰেল হৈছিল আৰু সেই ভাইৰেল ফোন কলক কেন্দ্ৰ কৰিয়েই জোনমণি ৰাভা চৰ্চালৈ আহিছিল হয় প্ৰথমবাৰ জোনমণি ৰাভা চৰ্চালৈ আহিছিল এগৰাকী জনপ্ৰতিনিধিক প্ৰত্যাহ্বান জনোৱা এটা ঘটনাক লৈ বিহপুৰীয়াৰ বিধায়ক ডক্টৰ অমিয় ভূঞাই কৰা এটা অনুৰোধ প্ৰত্যাখ্যান কৰি জোনমণি ৰাভাই বলিষ্ঠভাৱে উত্তৰ দিছিল আপোনালোক মন্ত্ৰী বিধায়কেই নিয়ম বনায় আৰু আমাক ভাঙিব হয় জোনমণি ৰাভাৰ এগৰাকী বিধায়কক দিয়া এনে সাহসী উত্তৰে সংবাদ মাধ্যমত ৰঙীয়া শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অংশগ্ৰহণ আমি পোনপটে এখন প্ৰচাৰ আগবঢ়াইছো সফলতাৰে অনুষ্ঠিত হৈ যায় তাৰ বাবে
আমি সরকারৰ ফালৰ পৰা যিমান সহায় সহযোগিতা কৰিব পাৰো সিমানখিনি কৰাৰ বাবে চেষ্টা কৰিছিলো বিশেষকৈ এই অধিবেশনখনিত সরকারৰ পৰা সকলো প্ৰকাৰৰ সহায় আৰু সহযোগিতা কৰাৰ বাবে মন্ত্রী জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াক মই দায়িত্ব অৰ্পণ কৰিছিলো পদাধিকাৰ বাপে মোক জনোৱা মতে সকলো কাম সুন্দৰভাৱে সমাধা হৈছে মই পুনৰ এবাৰ সকলোকে কৃতজ্ঞতা আৰু ধন্যবাদ জনাইছো অসমীয়া জাতিৰ প্ৰাণ প্ৰতিষ্ঠাতক জগত বৰেণ্য মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ সমাজ সাহিত্য কলা ধৰ্ম সংস্কৃতিৰ প্ৰচাৰ আৰু প্ৰসাৰৰ মহান উদ্দেশ্য আগত ৰাখি 1930 চনৰ নগাঁৱৰ পলাশনীত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰতিষ্ঠা হৈছিল 1935 চনৰ নগাঁও চহৰৰ নতুন বজাৰৰ ৰায় বাহাদুৰ গোপিকা বল্লভ গোস্বামীৰ সভাপতিত্বত অনুষ্ঠিত অধিবেশনত ককা নীলমণি ফুকনৰ প্ৰস্তাৱ অনুসৰি অনুষ্ঠানটোক শংকৰ সংঘৰ পৰিৱৰ্তে শ্ৰী শ্ৰী শংকৰদেৱ সংঘ হিচাপে নামাকৰণ কৰা হয় 1970 চনত লক্ষীমপুৰত অনুষ্ঠিত 39 সংখ্যক অধিবেশনত সংঘৰ নাম শ্ৰীমন্ত শংকৰদেৱ সংঘ কৰা হয় প্ৰতিষ্ঠা কালৰে পৰা শ্ৰীমন্ত শংকৰদেৱ সংঘই নিজৰ লক্ষ্য আৰু আদৰ্শৰ মাজেৰে আজি এক প্ৰকাৰ বটবৃক্ষত পৰিণত হৈছে অসমৰ কোনো জাতীয় অনুষ্ঠানে 93 বছৰ সম্পূৰ্ণ বিতৰ্কৰ ওপৰত থাকি সফলতাৰে আৰু গৌৰৱেৰে আজিলৈকে ইমান দিন পাৰ কৰিব পৰা নাই শ্ৰীমন্ত শংকৰদেৱ সংঘ গণতান্ত্ৰিক আদৰ্শ আৰু প্ৰমূল্যৰে কেনেকে অনুষ্ঠান গঠন কৰিব পাৰি আৰু কেনেকে এটা অনুষ্ঠানক বটবৃক্ষলৈ পৰিণত কৰিব পাৰি তাৰ এক জীৱন্ত উদাহৰণ মই বিশ্বাস কৰোঁ আজি 93 সংখ্যক অধিবেশনৰ সফলতা আৰু অনাগত কেইটামান বছৰত 100 বাৰ্ষিক অধিবেশনৰ সফলতাৰ বাবে আমি সকলোৱে আগ্ৰহেৰে বাট চাম মই আজিৰ সভাতে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পদাধিকাৰ বাপ আৰু বন্ধুসকলক মই অনুৰোধ কৰিম যে সংঘৰ 100 অধিবেশনখন যাতে গুৱাহাটী মহানগৰীত খুব সুন্দৰভাৱে সাৱলীলভাৱে উদযাপন কৰে তাৰ মই অনুৰোধ কৰিম আৰু ভগৱানে যদি আমাক জীয়াই ৰাখে আৰু ৰাইজক সেৱা কৰাৰ বাবে যদি যোগ্য কৰি ৰাখে আমি সকলোৱে এই 100 অধিবেশনখন অসমৰ ভিতৰতে নহয় ভাৰতবৰ্ষৰ ভিতৰতে এখন শ্ৰেষ্ঠতম অধিবেশনলৈ ৰূপান্তৰ কৰিম মই ভাবোঁ মোৰ এই অনুৰোধ শ্ৰীমন্ত শংকৰদেৱ সংঘই বিচাৰ আৰু বিবেচনা কৰিব শ্ৰীমন্ত শংকৰদেৱ সংঘ আজি অসমীয়া জাতীয় জীৱনৰ এক অগ্ৰগামী মহাসংগঠক হিচাপে উদ্ভাসিত হোৱাই নহয় গুৰুজনাৰ দৰ্শন বাণী আৰু আদৰ্শৰাজিক প্ৰজন্মৰ পিছত প্ৰজন্মলৈ কঢ়িয়াই নিয়াৰ দিশত মহাবাহু সদৃশ এক চিৰ প্ৰবাহমান সোঁতত পৰিণত হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছিল ৰমাকান্ত মুক্তিয়াৰ হলধৰ ভূঞাৰ দৰে ব্যক্তিসকলে হলধৰ ভূঞা ডিম্বেশ্বৰ নেওগ ককা নীলমণি ফুকন পীতাম্বৰ দেৱগোস্বামী গহন চন্দ্ৰ গোস্বামী তীৰ্থনাথ গোস্বামীৰ দৰে বহুকেইজন বিদ্বান তথা আধ্যাত্মিক ব্যক্তিয়ে সংঘৰ পদাধিকাৰৰ পথ অলংকৃত কৰি গৈছে আজি যিসকল বাপ বন্ধু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰতিষ্ঠা কালৰ পৰাই জড়িত আছিল আজি এই ইহ সংসাৰৰ পৰা আঁতৰি গৈছে তেওঁলোকলৈও মই শ্ৰদ্ধা জনাইছো
আৰু বৈকুণ্ঠ পুৰীত যাতে তেওঁলোকে স্থান পায় তাৰ বাবে পৰম পিতাৰ ওচৰত আকৌ এবাৰ প্ৰাৰ্থনা কৰিছো মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ সত্য শুদ্ধ সনাতন ধৰ্মৰ তত্বাদৰ্শ আৰু গুৰুজনাৰ আধ্যাত্মিক নৈতিক সামাজিক সাংস্কৃতিক আৰু মহান মানৱতাবাদী আদৰ্শৰাজি জনমানসত প্ৰচাৰ আৰু প্ৰসাৰ সাধনৰ দিশত শ্ৰীমন্ত শংকৰদেৱ সংঘই আজি এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এক গুৰুত্বপূৰ্ণ দিশ হৈছে সংঘৰ তৃণমূল পৰ্যায়ত থকা সবল সাংগঠনিক ভেটি উত্তৰ পূৰ্বাঞ্চল দিল্লী পুৰী আদিতে ধৰি দেশত বৰ্তমান 55খন জিলা শাখা থকা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সদস্যৰ সংখ্যা বৰ্তমান 50 লাখতকৈও অধিক 100গৰাকী মূলৰ সদস্য 6জনীয়া কেন্দ্ৰীয় সমিতি 350খন আঞ্চলিক আৰু 6500ৰো অধিক প্ৰাথমিক শাখাৰে সংঘৰ এক বৃহৎ সাংগঠনিক শক্তি গঢ়ি উঠিছে